নমস্কাৰ, সকলোকে স্বাগতম জানাইছো আমাৰ ইউটিউব চেনেল, যাৰ নাম হল পলেন গীতাশ্রী। আজি বহুদিনৰ মূৰত ভিডিঅ' দিবলৈ ওলাইছো, কিয়নো এটা বিশেষ দিন আহি আছে মোৰ বাবে। সদায় মোৰ এই স্পেচিয়েল ডেবিলাকক লৈ পেলাই মই ভিডিঅ'খিনি যিহেতু মই ইউটিউবত আপলোড কৰোঁ, সেইকাৰণে ভাবিলোঁ আজি এই আহিব লগা মোৰ এই বিশেষ দিনটোতো মই আপোনালোকলৈ এই ভিডিঅ'টি আগবঢ়াওঁ। আৰু আহিব লগা বিশেষ দিনটো কি জানেনে? আজি হৈ গ'ল 14 আগষ্ট আৰু কাইলৈ হৈ গ'ল 15 আগষ্ট। 15 আগষ্টত কি হয় মোৰ ৰেগুলাৰ ভিউৱাৰ্ছসকলে নিশ্চয় জানে, আৰু যিসকলে নাজানে সেইসকলৰ বাবে কৈ দিছোঁ। আমাৰ এই কণমানি ৰিশান আৰু মোৰ হাজবেণ্ডৰ বাৰ্থডে হয় পলৰ। যিহেতু দেউতাক আৰু ইয়াৰ পুতেকৰ বাৰ্থডে একেদিনাই, সেইকাৰণে 15 আগষ্টটো মোৰ বাবে এটা বিশেষ দিন। মোৰ বাবে নহয়, সকলো গোটেই ভাৰতবাসীৰ বাবে 15 আগষ্টটো সকলোৰে বাবে বিশেষ, কিন্তু মোৰ বাবে বিশেষতকৈও বিশেষ দিন। সেইকাৰণে ভাবিলোঁ এই বিশেষ দিনটোত ভিডিঅ'টো আপলোড কৰোঁ আপোনালোকলৈ। আজি মই ভিডিঅ'টো কৰিছোঁ 14 আগষ্টত, কিয়নো ইয়াৰ ৰিশানক স্কুলৰ পৰা আনোতে বেলুন কিনি আনিছোঁ। এতিয়া আজি ৰাতি গৈ পেলাই গোটেই ৰুমটো ধুনীয়াকৈ বেলুনেৰে সজাম। কেনেকৈ সজাম, কি কৰোঁ, বাৰ্থডেৰ চেলিব্ৰেশ্যনৰ কাৰণে যিখিনি প্ৰিপেৰেশ্যন কৰোঁ, সেইখিনি সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকলৈ আগবঢ়াম। আৰু নেক্সট বাৰ্থডে কিদৰে চেলিব্ৰেট কৰিছোঁ এই বৰ্ষত, সেয়া আপোনালোকে নেক্সট ব্লগত দেখিবলৈ পাব। গতিকে ঠিক আছে, তেতিয়াহ'লে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰিশান, কৈ দিয়া, তোক কৈ দিয়া, মোৰ বাৰ্থডে আজি নহয় কাইলে, কৈ দিয়া সকলোৱে মোক আশীৰ্বাদ কৰিবা। অঁ ঠিক আছে, ব'লক তেতিয়াহ'লে এতিয়া ঘৰলৈ গৈ লওঁ, তাৰপিছত দেখা যাব কি কৰোঁ, সকলোখিনি দেখুৱাই থাকিম। বেলুন লগাই কমপ্লিট হ'লগে, মই গোটেইখিনি ধুনীয়াকে এফালৰ পৰা দেখাই দিম। ৰ'ব, মই ফ্ৰণ্টৰ পৰা দেখাইছোঁ আপোনালোকক। আমাৰ ঘৰৰ একদম ফ্ৰণ্টৰ পৰা দেখাবলৈ মই বাহিৰলৈকে ওলাই আহিলোঁ। এয়াই গেৰেজৰ ভিতৰতে খানাটো খোৱা হ'ব, আৰু এইফালে স্কিন টানি দিছে। যিহেতু জেগাটো আমাৰ ঘৰৰ বহুত কম, চোতালখন বহুত সৰু, সেইকাৰণে এনেকেই ব্যৱস্থা কৰা হৈছে। ইয়াতে টেবুল চকী পাৰি দিম, যিহেতু বেছি গৰম পৰিছে সেইকাৰণে মানুহবোৰতো ভিতৰতে বহিব, সেইকাৰণে আৰু জেগাটো বহুত যিহেতু কম সেইকাৰণে এনেকেই এৰেঞ্জ কৰা হৈছে। এইফালে ফুলখিনি গোটেই এইফালে থুপ খুৱাই দিয়া হ'ল। তাৰপিছত ৰ'ব, আৰু ভিতৰত গৈ দেখাই আছোঁ। এইফালে এনেকৈ সোমাই আহি, মেইন দৰ্জাখনত সোমাই আহি এইখিনিতে ৰিচানক ভাবিছোঁ এইখিনিতে কেক কটাম, সেইকাৰণে অকণমান এইখিনিতে এনেকৈ এইবোৰ বেলুন লগাই দিছোঁ। আৰু সেয়া হৈ গ'ল আমাৰ বিয়াৰ ফটোখন চব। আৰু এইফালে মোৰ মানে দেউৰৰ বিয়াৰ ফটো, দুফালে দুখন লগাই থৈছোঁ। তাৰপিছত এইফালে হৈ গ'ল আমাৰ ৰুমটো, এই পিছফালে নাচাব, হাতটো দি দিছোঁ, এইটো হৈ গ'ল আমাৰ ৰুমটো। আৰু ইয়াৰ ৰিশানে বহি কি খাই আছে চাব নেকি, দেখাই দিয়ে ৰিশান, কি হয় এইটো, আইচক্ৰীম, কিহৰ আইচক্ৰীম, সকলোখিনি কৈ আছোঁ ৰ'ব। তাৰপিছত এইফালে এনেকৈ ধুনীয়াকৈ এইবিলাক এনেকৈ ফুল চুল দি মেলি ধুনীয়াকৈ, মই এনেও গ্ৰীণ বস্তুবোৰ ভালেই পাওঁ, সেইকাৰণে এনেকৈ সজাই থৈছোঁ ৰিশানক। এনেকৈ মই, সি আইচক্ৰীম খাওঁ খাওঁ কৰে, সেইকাৰণে বজাৰৰ পৰা কিনি অনাতকৈ মই ভাবিলোঁ আজি ৱাটাৰমেলন আনিছিলোঁ ঘৰলৈ। সেই ৱাটাৰমেলনটো চেপি ৰস উলিয়াই এনেকৈ আইচক্ৰীম কাপত বনাই পেলাই এতিয়া আইচক্ৰীম কাপত খাব দিছোঁ, সি পূৰা খাইছে এতিয়া। বজাৰৰ পৰা আনি খোৱাতকৈ ল'ৰা ছোৱালীক এনেকৈ ঘৰত বনাই দি খোৱাই ভাল মই ভাবোঁ মানে, কিন্তু বেছিও আইচক্ৰীমটো বেয়া। আৰু এইটো বনাই দিলোঁ গাখীৰত, টেষ্টি, ইয়াম্মি, ৱাও, ইয়াম্মি ৰিশান, এয়া ৰিশানে আইচক্ৰীম খাই আছে এতিয়ালৈকে ইমানেই। আৰু আপোনালোকক আৰু এটা বস্তু দেখাই দিওঁ,
আৰু আপোনালোকক কোৱা হোৱা নাই ৰিশান, একচুৱেলি আপোনালোকক ক'বৰ কাৰণে বা দেখাবৰ কাৰণে বুলি নহয়, মই ভিডিঅ'টো কৰি ৰাখিছোঁ এটা কাৰণে, যাতে ৰিশানে ডাঙৰ হৈ চাব পাৰে। তাৰ মই ফাৰ্ষ্ট বাৰ্থডেও ভিডিঅ' দিয়া আছে, আপোনালোকেও যদি চোৱা নাই মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম। ছেকেণ্ড বাৰ্থডেও মই দিয়া আছে আৰু এতিয়া মোৰ থাৰ্ড বাৰ্থডে পৰিছে ৰিশানৰ, সেইকাৰণে তাৰ এইবাৰ 3 বছৰৰ বাৰ্থডেটোনো আমি কেনেদৰে চেলিব্ৰেট কৰিছোঁ সেইখিনি মেমৰিজ হিচাপে থাকিবৰ কাৰণেহে মই ভিডিঅ'টো কৰিছোঁ। কিছুমানে আকৌ কমেণ্ট কৰিব পাৰে নহয় কিনো বাৰ্থডে পাতিছে দেখাইছে, সেইটো কাৰণে মই কথাষাৰ কৈ দিছোঁ যাতে কমেণ্ট, সেই কমেণ্টটো নাহে মানে। আৰু এইবাৰ মানে আমি ৰিশানৰ বাৰ্থডেটো একচুৱেলি আমাৰ গোসাঁই মাতি পেলাই আমি নাম ভোজ পাতিছোঁ, সেইকাৰণে নাম চাউল কৰা হৈছে। সেইকাৰণে এইবাৰ কোনো হোটেলত গৈ ৰেষ্টুৰেণ্টত আমি পাৰ্টি দিয়া নাই, এইবাৰ ঘৰতে হৈছে। ভকত আহিব, নাম গাব আৰু লগতে ভোজ হ'ব। তাতে আমাৰ ঘৰৰ মানুহখিনিকো নিমন্ত্ৰণ জনাইছোঁ, মানে মোৰ মা ঘৰৰ বাহঁত বৰ্তাহঁত তেনেকৈ নিমন্ত্ৰণ জনাইছোঁ। সিমানখিনি মানুহৰ মাজতে ৰিশানৰ এইবাৰ 3 নম্বৰটোৰ বাৰ্থডে আমি চেলিব্ৰেট কৰিছোঁ। মেইনলি আমি এইবাৰ ইম্পৰ্টেঞ্চ দিছোঁ গোসাঁই নামষাৰত মানে, সেইকাৰণে গোটেই বজাৰখিনি কৰা হৈ গ'ল। অকণমান ভাবো মানে এনেকৈ ভিডিঅ'টো কৰি ৰাখোঁ, আপোনালোককো দেখুওৱা হ'ব, সেইকাৰণে ৰ'ব বেক কেমেৰা কৰি লৈছোঁ। বিলাহী, পটল, আলু, বেঙেনা, গাজৰ, জলকীয়া, এইটো এয়া কল পচলা ভাজি হ'ব, কল পচলা আৰু বেঙেনা মিক্স হ'ব। তাৰপিছতে এইখিনি ফল মূলৰ নামৰ মানে বজাৰখিনি এয়া ভোজনী মানে গোসাঁইলৈ ৰেডি কৰি ৰাখিছে। তাৰপিছতে এইফালে ৰঙালাও, তিয়ঁহ, এয়া নেমু, কচু, এয়া গোটেইখিনি ধুনীয়াকৈ এনেকৈ ড্ৰয়িঙুমতে ৰাখিছোঁ। আৰু এইফালে আছে গোসাঁইৰ সাজ, মানে নামৰ পাঠেকি এইবিলাক সাজ থাকে নহয়, সেইখিনি ধুনীয়াকৈ ইয়াত মানে আছুতীয়াকৈ ৰাখিছোঁ, যাতে আমাৰ ঘৰৰ মানে সেইবোৰ ভিতৰত ৰখা নাই আৰু, ইয়াতে ধুনীয়াকৈ ৰাখিছোঁ যাতে ইয়াৰ পৰাই ধুনীয়াকৈ লৈ যাব পাৰে। এয়া ধুনীয়াকৈ আপোনালোকক দেখাইছোঁ, শৰাইও মই ৰেডি কৰি ৰাখিছোঁ। অ' পাচিকেইটা আনি পেলাই ইয়াতে থ'বহি লাগিব দেই, পাচিকেইটা পল মই ধুই থোৱা আছে। এয়া ইমানখিনিয়ে আৰু আজি এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভাল লাগিলে শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰিব আৰু আশীৰ্বাদ কৰিব ৰিশানক। গতিকে আজিলৈ ইমানতে বাই বাই। মোৰ একদম অৱস্থা বেয়া হৈ আছে, গা ধুইয়ে মানে গোটেই বেলুন চেলুন লগাই মেলি গাটো ধুই চিধা আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াই লৈছোঁ। ঠিক আছে, তেতিয়াহ'লে আজিলৈ বাই বাই।